কবিতাৰ নাম প্ৰতিযোগিতা কম্পিটিশ্যন। চৰাই ও চৰাই, উৰি ফুৰা চৰাই, শিকলিৰ পৰা মুক্ত কৰাই আমাকো দিয়া শান্তি বজাই। আমি প্ৰতিযোগিতা কৰি কৰি যন্ত্ৰৰ দৰে হৈ গৈছোঁ, প্ৰতিযোগিতা কৰি কৰি ভাগৰি পৰিছোঁ যেন শিকলিডাল প্ৰতিযোগিতা যিয়ে আমাক বান্ধি ৰাখিছে। কাৰ বাবে আমি প্ৰতিযোগিতা কৰি আছোঁ? নিজৰ বাবে নহয়নে? সমাজত এখন উচ্চ আসন লাভ কৰাৰ স্বাৰ্থত নিজে প্ৰতিযোগী হৈ অকল নিজৰটোহে ভাবিছোঁ? প্ৰতিযোগিতাৰ পৰা প্ৰতিযোগিতা কৰি কৰি শৈশৱৰ পৰা যৌৱন পালোহি, সময় সলনি হ'ল। আজিৰ পৃথিৱীখনত প্ৰতিযোগিতা সকলোতে, আজিৰ পৃথিৱীখনত প্ৰতিযোগিতা সকলোৰে মাজত। আজিৰ যুগত প্ৰতিযোগিতা অবিহনে সকলো শূন্য। অলপ হ'লেও প্ৰতিযোগিতা আমাৰ মাজত লাগিব, নহ'লে এই যান্ত্ৰিকতাৰ পৃথিৱীখনত বাস কৰিবলৈ কিছু কষ্ট হ'ব। কিন্তু ইমানো নহয় যে আমি প্ৰতিযোগিতাৰ পৰা প্ৰতিযোগিতা কৰি কৰি নিজেই নিজৰ মানৱীয়তাৰ পৰিচয় নোহোৱা কৰোঁ, কৰ্ণৰ দৰে উগ্ৰ হৈ নুঠো, নিজৰ বন্ধু আত্মীয়ক পাহৰি নাযাওঁ। আজিৰ মানুহৰ প্ৰতিযোগিতাৰ বাবে সমাজত কিছু ক্ষেত্ৰত বিভেদ সৃষ্টি হৈছে। প্ৰতিযোগিতাৰ নামত ৰাজনৈতিক নেতাবোৰৰ মুখত নক'বলগীয়া কথা, আজি প্ৰতিযোগিতাৰ নামত কিছু সম্পৰ্কত ফাট মেলিছে। এইবোৰ দেখি দেখি নিজে কষ্ট পাইছোঁ। হয়, মই এজন প্ৰতিযোগী আৰু মই প্ৰতিযোগিতা কৰিম আৰু কৰি যাম য'ত প্ৰয়োজন হয়। কিন্তু প্ৰথমে মানুহৰ মাজত ভাল সম্পৰ্ক ৰখাটোৱে মোৰ লক্ষ্য আৰু কৰ্তব্য, তাৰপিছত প্ৰতিযোগিতাৰ কথা ভাবিম। কিন্তু প্ৰতিযোগিতা কৰি আছোঁ যে আৰু কৰি কৰি আমনি লাগিছে, ভাগৰি পৰিছোঁ প্ৰতিযোগিতাৰ নামত চলা অত্যাচাৰ দেখি। বৰ দেখিলোঁ, বৰ শুনিলোঁ আৰু বৰ প্ৰতিযোগিতা কৰিলোঁ। এতিয়া মই চৰাইৰ দৰে হ'ব বিচাৰোঁ আৰু মুক্ত মনে আকাশত উৰিব বিচাৰোঁ। ধন্যবাদ।